বিজনীত আই পি এলৰ নামত যোৱা চলোৱা মতলেব আলীৰ মটৰচাইকেল জব্দ। ইৰাণ জিলাৰ বিজনী মহকুমাৰ অন্তৰ্গত বাটাবাৰীত মহম্মদ তৰফ আলীৰ নেতৃত্বত অঞ্চলবাসীয়ে বিজনীত আই পি এলৰ নামত যোৱা চলাই থকা মূল খলনায়ক মতলেব আকন্দৰ মটৰচাইকেল জব্দ কৰি আৰক্ষীক গতাই দিয়ে। উল্লেখ্য যে কিছুদিন পূৰ্বে বাটাবাৰীত বিজনী মহকুমাৰ আৰক্ষী বিষয়াৰ নেতৃত্বত জোৱাৰ ঘাটি উৎখাত কৰি চাৰি জোৱাৰীক ইতিমধ্যে জেললৈ প্ৰেৰণ কৰিছে। উৎখাত হোৱা জোৱাঘাটিৰ মূল জোৱাৰীসকল ক্ৰমে মতলেব আলী, আকমত আলী আৰু আটোৱাৰ আলীয়ে আৰক্ষীৰ চকুত ধূলি দি পলাই যাবলৈ সক্ষম হৈছিল। ইতিমধ্যে হাজতি খাটি থকা চাৰি যুৱকক মোকলাই অনাৰ বাবদ সম্পূৰ্ণ খৰচ বহনৰ প্ৰতিশ্ৰুতি দিছিল মতলেব আকন্দই। পলাতক আকন্দই আৰক্ষীৰ পৰা দূৰে দূৰে আছে যদিও শনিবাৰে বাটাবাৰী ৰাইজে আটকাধীন যুৱক কেইজনৰ মোকলাই অনাৰ বাবে খৰচৰ কথা কোৱাৰ লগে লগে বাক বিতণ্ডাত লিপ্ত হয় মতলেব আকন্দই। অৱশেষত মূল অভিযুক্তক ৰাইজে আগুৰি ধৰিব লওঁতে AS 26B 4636 নম্বৰৰ TVS আপাচি মটৰচাইকেলখন পেলাই থৈ পলায়ন কৰে। অঞ্চলটোৰ স্থানীয় যুৱক মহম্মদ তৰফ আলীয়ে বিজনী আৰক্ষীক সমগ্ৰ ঘটনা অৱগত কৰাৰ লগতে জব্দকৃত মটৰচাইকেলখন বৰ্তমান বিজনী আৰক্ষীৰ জিম্মাত আছে বুলি জানিব পৰা গৈছে। এয়া চিৰাং জিলাৰ বিজনী মহকুমাৰ অন্তৰ্গত বিজনী বাটাবাৰীৰ দৃশ্য। আই পি এলৰ এক জোৱাৰ বজাৰ বুলি ক'ব পাৰি বৰ্তমান সময়ছোৱাত এই বাটাবাৰী অঞ্চল। আই পি এলৰ নামত বাটাবাৰীৰ পৰা জোৱা চলাই আছে আকমত আলী, আটোৱাৰ আলী, আনকি মতলেব আকন্দই। কিছুদিন পূৰ্বে বিজনী আৰক্ষীৰ দলে এই অঞ্চলটোত আই পি এলৰ ঘাটি উৎখাত কৰিলেও মতলেব আকন্দ, আকমত আলী আৰু আটোৱাৰ আলীয়ে আৰক্ষীৰ চকুত ধূলি দি পলাই যাবলৈ সক্ষম হৈছিল। মটৰচাইকেলখনত স্বাক্ষৰ কৰি থকা যুৱকজনৰ নাম হৈছে তৰফ আলী। তৰফ আলী বিজনী বাটাবাৰী অঞ্চলটোৰ উদীয়মান যুৱক। অৱশেষত তৰফ আলীৰ নেতৃত্বত বাটাবাৰী ৰাইজে আজি মটৰচাইকেলখন জব্দ কৰি ইতিমধ্যে আৰক্ষীক গতাই দিয়ে। নিউজ ডেস্ক, পাব্লিক প্ৰেছ। বাইকটো কিয় ধৰিলে আপুনি? বাইকটো ধৰিছিলোঁ মানে চাৰিজন মানুহ কেইদিনমান আগত ধৰি লৈ গৈছিলে। কিহৰ কাৰণে? তাৰমানে এজনৰ ঘৰত গৈছিলোঁ টিভি চাবৰ কাৰণে, যিটো আই পি এলৰ মানে আই পি এলৰ কাৰণে ধৰিছিলে। আই পি এলৰ কাৰণে ধৰিছিলে, কিন্তু আই পি এলৰ মহাজন যিটো আছিল সেইটো ঘৰত গৈছিলে। মানে এই এই বাইকটো কাৰ? বাইকটো হ'ল আই পি এলৰ যিটো মহাজন, মেইন মহাজন যিটো মানে ইয়াৰ হয়, মানে যোৱা যোৱা ব্যৱসায় চলাইছে আই পি এলৰ নামত। কি নাম তেখেতৰ? তাৰ নাম হ'ল মতলেব। মতলেব কি লিখে? আকন্দ। আকন্দ তো আজি ইয়াতে আহিছিলে? আহিছিলে ৰাতিপুৱা। যিকেইজন ইতিমধ্যে ফৰৱাৰ্ড কৰা হৈছে তেওঁলোকক মানে এৰোৱাৰ কাৰণে টকা দিম বুলি আপোনাক কৈছিলে? কিমান টকা কৈছিলে? 1 লাখ লাগক, 2 লাখক লাগক, এৰাই লৈ আহিম। আমি ৰাইজবিলাক গৈছিলোঁ, তেতিয়া কয় কি তোমালোকে কি কৰবা কৰা, কেছ কৰবা না কি কৰবা কৰা, এইটো আমি লাগা। তাৰপিছত কি হ'ল? তাৰপিছত ৰাতিপুৱা ধৰিছোঁ, ধৰাৰ পিছত মানে সি পলাইছে, গাড়ীটো ৰাখি দিছোঁ। সি পলাই গ'ল? মাৰা পিটা হৈছে নেকি? নাই হোৱা। এতিয়া কি পুলিচে খবৰ দিছা? এতিয়া কি বিচাৰা তোমালোকে? বিচাৰোঁ মানে কি আমাৰ এই মানুহ চাৰিজন উলিয়াই দিব লাগিব ইয়াতে। নাই আৰু আকন্দৰ ইয়াত লৈ যাব। কি নাম? মতলেব আকন্দ। আৰু কোন কোন আছে ইয়াৰ লগত? আকমত আছে, আকমত আলী আৰু আটোৱাৰ আলী আছে। আটোৱাৰ আলী তেওঁলোকে মেইন আই পি এল যোৱাটো তেওঁলোকেহে চলায়? হয় ছাৰ।